ডিব্ৰুগড়ত ভয়ংকৰ ঘটনা ডিব্ৰুগড়ৰ জকাই বি এন প্ৰসাদ শংকৰদেৱ শিশু নিকেতন বিদ্যালয়ত দুৰ্বৃত্তই বিদ্যালয়ৰ তলা ভাঙি বিদ্যালয়ৰ আসবাব ভঙাৰ লগতে লণ্ড ভণ্ড কৰে ইয়াৰ উপৰিও বিদ্যালয়ে যাৱতীয় নথি পত্ৰ ফালি দিয়াৰো গুৰুতৰ অভিযোগ উখাপন হৈছে মই নিকেতনত অহাৰ পাছত বিদ্যালয়ত অহাৰ পিছত দেখা পাইছোঁ যে গোটেই লণ্ড ভন্ধ কৰি ৰাখিছে মোৰ যিটো ৰুম এই ৰুমৰ তলা ভাঙিছে তাৰপিছত বেচিন ভাঙিছে তাৰপিছত ফুলৰ গোটেই টাব ভাঙিছে ফুলৰ বাগিচা গোটেই নষ্ট কৰিছে গতিকে এইটো এটা খুব অগ্ৰহণযোগ্য কাম কাৰণ এটা শিক্ষানুষ্ঠান ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ এটা কথা থাকে গতিকে এই ক্ষেত্ৰত আমি সকলোৱে অতি দুখ পাইছোঁ আৰু মৰ্মাহ মৰ্মাহত হৈছোঁ আৰু অভিভাৱকসকলো যথেষ্ট তেওঁলোকে মানে কষ্ট পাইছে এনে ক্ষেত্ৰত মই অহাৰ পাছৰ পৰা অৱশ্যে কিছু মই সমস্যা পাইছিলোঁ অসুবিধা পাইছিলোঁ গতিকে আজি এটা অত্যন্ত আহিয়ে মই এই ধৰণৰ এটা পৰিৱেশ পালোঁ খুব মনত অন্তৰত মানে মই দুখ পাইছোঁ মানে কাৰণ মোৰ বেয়া লাগিছে বিশেষকৈ ছাত্ৰ ছাত্ৰীৰ কাৰণে অভিভাৱকৰ কাৰণে অভিভাৱকে যথেষ্ট কষ্ট কৰিছে ছাত্ৰ ছাত্ৰীসকলে খুব সুন্দৰভাৱে পাঠদান কৰিছে এনে অৱস্থাত যদি এনেকুৱা এটা পৰিৱেশ হয় যে আমি কি ধৰণৰ আমি আগুৱাই নিব পাৰোঁ এই স্কুলখনত উল্লেখযোগ্য যে দীৰ্ঘদিনৰ পৰা বৃহত্তৰ অঞ্চলটোত এটা দুষ্ট চক্ৰই গৰী ছাগলীৰ লগতে ঘৰুৱা সামগ্ৰী চুৰ কৰি আহিছে স্থানীয় লোকে আৰক্ষী প্ৰশাসনক বিষয়টো অৱগত কৰি আহিছে যদিও স্থানীয় আৰক্ষী প্ৰশাসনে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাছিল আৰক্ষী প্ৰশাসনক মই এইটোৱে অনুৰোধ জনাম যে আপোনালোকে যিটো নেকি আলি আশে পাশে যিবিলাক কাণ্ড চলি আছে চুৰি পাৰ ইত্যাদি গাড়ী চুৰি গাড়ী গৰু চোৰ এইবিলাকৰ ওপৰত নজৰ ৰাখিছে লগৰ মটৰ চাইকেল ক'ৰবাত কিবা ধৰা ধৰি চলি আছে কিন্তু এইবিলাক আমাৰ স্কুলৰ আজি এই এনেকুৱা অনুষ্ঠান এটা হৈছে এই অনুষ্ঠানটোত কোনো এটা সহভাগী হোৱা নাই গতিকে মই এই বিষয়ে অঁ মুখ্যমন্ত্ৰীক মই আহ্বান জনাম কাৰণ এইটো বিদ্যাভাৰতীয় আণ্ডাৰত যিখন স্কুল চলি আছে যিহেতু নেকি এই স্কুলখনত এনেকুৱা এটা পৰিস্থিতি হ'ব নালাগিছিলে কেলে হ'ব পাইছে তাৰপিছত নিশা বিদ্যালয়ত এনেধৰণৰ ঘটনা সংঘটিত হোৱা কাৰ্যক সকলোৱে একেমুখে গৰিহণা দিছে আৰু প্ৰশাসনক অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে তেখেতৰ যিয়ে প্ৰব্লেম নহওঁক আহি কিনে ভালকৈ সমাধানটো কৰিব লাগে এইবিলাক ভাঙি কিনে তেখেতে কি কৰিব বিচাৰিছে যদি কিবা স্কুলখনলৈ প্ৰব্লেম আছে নাইতোবা বেলেগ কিবা হেৰিয়ে প্ৰব্লেম আছে সেইবিলাক ভালকৈ সমাধান কৰিব লাগে স্কুলত আহি এনেকৈ কৰাটো মানে কোনো ভাল কথা বুলি নাভাবোঁ আৰু আমি অভিভাৱকসকলে ৰাতিপুৱাই আহি ছাত্ৰ ছাত্ৰী গেটৰ মুখতে এৰি থৈ যাওঁ এতিয়া আমি এইটো পৰিস্থিতি দেখি এৰি থৈ যাবলৈও আমাৰ মনত মানে এটা ভয় ভাৱ আছে স্কুলখন যদি এনেকুৱা অৱস্থা কৰিছে ছাত্ৰ ছাত্ৰীলৈও এইটো এটা বিপদ আছে সেইটো কাৰণে ইয়াক লৈ মানে আৰক্ষীয়ে সঠিকভাৱে তদন্ত কৰিব লাগে